আস্থা শুই গলি নেকি? চাহ লৈ আনিছো, উঠ। কেতিয়া টোপনি গলো নাজানো, নিশাৰ মাথতহে সাৰ পালো। কেইটা বাজিল? 6:30 হৈয়ে গল। একে জাপি উঠিলো, বহুত পঢ়িবলৈ আছে, ড্ৰয়িং আছে, আছাইনমেণ্ট আছে। মুখ হাত ধুই ধূপডাল জ্বলাই চাহ খালো। ৰাতিপুৱা গধূলি পূজা কৰাটো মোৰ অভ্যাস। পঢ়াত মন বহাব পৰা নাই, কিন্তু কৰিবই লাগিব। ভাত খোৱাৰ সময়লৈকে নিশাই ময়ে একো কথা নপতাকৈ পঢ়াত লাগিলোঁ। এনেতে বাহঁতে ভাত খাবলৈ লগ ধৰিলে। খোৱাৰ পাতত গোটেই সময়খিনি নিশাই অকল কি হৈছিল আজি, কেলেই তই ইমান ৰঙা পৰি আছিলি, সেইবোৰেই সুধি থাকিল। মোৰ একো খোৱা নহ'ল। ৰুমত আহিও তাই একেটা কথাতে লাগি আছে। উপায় নাই, খুবই লাগিব। এফালৰ পৰা চব বকি দিছোঁ, একো লুকুৱাই ৰখা নাই। বুকুখন পাতল পাতল লাগি গ'ল। মোৰ এতিয়া আৰু বেছি ভয় লাগে নিশা, সাপতি ধৰিলোঁ তাই। মোৰ কি হৈছে আজি নাজানো। ইমানখিনি নতুন হেঁপাহ একেলগে সামৰি ৰাখিব পৰা নাই মই। মই প্ৰেম কৰিব বিচাৰোঁ, কিন্তু অৰ্ণৱৰ কাৰণে নিজক উপযুক্ত বুলিও নাভাবোঁ। তেওঁৰ খং, জেদ, অধিকাৰ সকলোবোৰ পূৰণ কৰিব পৰাকৈ মই পৰিপক্ক নহয়। আজিৰ ভাল লগা যদি কাইলৈ বিৰক্তি হৈ পৰে? ভয় কালৈ? অৰ্ণৱ দালৈ? ধত পাগলি, ভয় কৰিবলৈ কি আছে? প্ৰেম কৰ, প্ৰেম বিন্দাস। কেনেকৈ পাৰে নিশাই চব কথা ইমান সহজে উৰুৱাই দিব, মই কিয় নোৱাৰোঁ? তোৰ কিন্তু মমিনল বহুত ভাল, তোক বহুত মৰম কৰিব। নিশাই বহুত আগলৈকে ভাবিছে, মই আজিৰ দিনটোকে ভাবি ভয়ত পেপুৱা লাগিছোঁ। আজি আৰু পঢ়া নহয়, মাৰ লগত কথা পাতি শুবলৈ ল'লোঁ। ইকাতি সিকাতি কৰি বহুত সময় পাৰ কৰিলোঁ। 11:30 বজাত ফোনটো বাজিল। মোৰ চিলমিলকৈ অহা টোপনিটো ভাঙি গ'ল। শুই গৈছিলা? উঠা। কিয়? কিয় মনত নাই? অথনি এৰি দিছিলোঁ যে এটা চৰ্তত, নুশুনা সেইটো কি? কি? আজি লৈ অহা দুপাত্তাখন মোক লাগে। কি? আপুনি কি কৰিব সেইখন লৈ? টোপনি ভাঙি থাকিল, এই মানুহটোৱে মোক পাগল কৰিহে এৰিব। অদ্ভুত জেদ চব কথাতেই। এতিয়া দুপাত্তাখন কিয় লাগে? বগা চুৰিদাৰযোৰৰ লগত মিলাই সেইখন মায়ে কিনি দিছিল। বৰ মৰমৰ মোৰ, কেনেকৈ দি দিওঁ বাৰু? কি ভাবি আছা, কেতিয়া দিবা? কিন্তু কিয় লাগে আপোনাক সেইখন? মনত নাই, সেইখনত ধৰি কিমান দেৰি ৰাখি থৈছিলোঁ মোৰ ওচৰত। গোটেই তেজখিনি গালত আহি থোপ খালিহি, আকৌ ৰঙা পৰিছোঁ, বুকুখন কঁপিছে আকৌ ঠক ঠক। চকু দুটা মুদি বুকুত হাতখন দি ৰাখিছোঁ। উশাহ লওঁতে কষ্ট হৈছে মোৰ বহুত। এতিয়া বুজি পালা কিয় বিচাৰিছোঁ? কেতিয়া দিবা? আনচাৰ মি আস্থা, আনচাৰ মি ডামেট। একো ক'ব নোৱাৰা হৈ গৈছোঁ, তেওঁক বুজি পোৱাটো ইমান কিয় জটিল। Say something, Astha. কি ক'ম? কেতিয়া দিবা? আপুনি বহুত জেদি। মোৰ জেদ তুমি এতিয়াও দেখা নাই, কাইলৈ উৎপলৰ হাতত দি দিবা ভালকৈ পেক কৰি। গট ইট? মই কলেজ নোযোৱালৈকে সেইখন মোৰ ওচৰত থাকিব। বেছি তৰ্ক কৰিবলৈ গ'লে গালি খাম, দি দিয়াই ভাল। হ'ব। আৰু একো নোকোৱা? মই ওচৰত আহিলে ইমান কিয় কঁপি থাকা তুমি? ভূত নেকি মই? বহুত ভয় লাগিছিল অথনি, মই কিবা কৰি দিম বুলি। কি কৰিম বুলি ভাবিছিলা কোৱা আকৌ? কিয় সুধিছে এইবোৰ কথা? নোৱাৰো ক'ব মই, মনে মনে আছো। আস্থা, মোৰো মন গৈছিল তোমাৰ গালখন চুই চাবলৈ, বাট আই ন' ইউ আৰ নট
comfortable. Don't worry. I won't force you for anything. Trust me. Baby powder kyo use kara? Ini? Kitiya dangor hoba amor puali. Mor puali? Ki koise ebur? Moi teor? Hosa kuine? টোপনি ধৰিছে তোমাৰ? মিছা কথা ক'ব নাপায়, তোমাৰ নমুৱে দুখ ধৰিব। টোপনি নাই অহা, বাট মোৰ লগত কথা নাপাতা, হয়নে নাই? একো নাই মতামই, বাৰে বাৰে হেৰুৱাই পেলাওঁ শব্দবোৰ, জটিল হৈ পৰিছে সকলোবোৰ, আউল লাগিছে মোৰ সহজ সৰল পৃথিৱীখনত। ঠিক আছে, মই আৰু ডিষ্টাৰ্ব নকৰোঁ, শুই থাকা। গুড নাইট। কাটি দিলো ফোনটো, গাৰুটোত মুখ গুজি পৰি আছো, অলেক ভাৱৰ বৰবৰণি মনত। মই পাগল হবলৈ বেছি দিন নাই আৰু। আকৌ বাজিল ফোনটো, অৰ্ণৱৰ মেছেজ, ডোণ্ট ফৰগেট টু ব্ৰিং দ্য দুপাট্টা টুমৰো। আৰু টোপনি নাহে, উঠি আহি দুপাট্টাখন সামৰি পলিথিন এটাত ভৰাই কলেজৰ বেগটোত সোমোৱাই থলো।